ভুলে হালাত খারাপ। ফাইনেলি আমি আহি পেলো বকো, এইটো মেইন শ্ব। তো ফ্ৰেণ্ডজন এতিয়া আহি আছে, তো ইয়াকে ৰখি আছো, তো আহি পালিয়ে যাওঁ। তো মই ফ্ৰেণ্ডজনক লগ পালোঁ, হাই কৰি দিয়ে এটা, তো ইহঁতৰ ঘৰতে মই ষ্টে' কৰিম, তো আগলৈ চাই থাকিব। এতিয়া আমি যাব ওলাইছোঁ, বাইককেইখন ৱাৰ্ম আপ দি আছে। তো আমি যাব ওলাইছোঁ এণ্ড বাইকখন ৱাৰ্ম আপ দি আছে, মানে তো বহুতে বুজি পোৱা নাই চাগে। তো কৈ আছোঁ, মানে আমি গৈছিলোঁ 24 নৱেম্বৰত, এণ্ড 24 নৱেম্বৰ আমি ষ্টে' কৰিছোঁ বিশালহাতৰ ঘৰত। তো সিহঁতৰ ঘৰত জাষ্ট মই দুই এটা চিনেমেটিক শ্বট লৈছোঁ, বাকী মই ব্লগ বনোৱা নাই ৰাতি। তো নেক্সট ডে মৰ্ণিং মই বনাইছোঁ ব্লগ। তো তেতিয়াই আৰু উঠি পেলাই আমি গৈছোঁ চাগে 5 মানত পাৰ্বতী পাহাৰ। তো চাই থাকক ইয়াৰ পৰা, পুৰা কোহৰাই কোহৰা, চাই লওক। তো চাওক কিমান কোহৰা কোহৰা, চাই লওক। তো এতিয়া আমি যাওঁ, ওলাইছোঁ ইয়াৰ পৰা, মেইন ৰোডত আছোঁ। আমি আহি পালোঁ পাৰ্বতী পাহাৰ, এইটো হ'ল মেইন গেট, এইটো হ'ল মেইন গেটটো। তো এতিয়া ভিতৰলৈ যাই আছোঁ বৰ্তমান, পূৰা উঠিব লাগে, পূৰা উঠিব। তো এতিয়া আহি আহি হালাত খাৰাপ, বহুত ওপৰত উঠিলোঁ। তো আৰু যাব লাগিব, আৰু মোটামুটি এক, আৰু মোটামুটি এক আৰু 1 কিলোমিটাৰ। তো জল লাগাকে হাইসা, বিলি ওলাই গেছে রে, সানরাইজ সানরাইজ। বিশালের মই দাউরিলো উপরলা, পুরা হালাত খারাপ। দুও পিছত আহি আছে সাইমন দাউর এটা লগর। তো অলপ ভিউ আহিছে, তো আৰু অলপ যাব আছে। তো ফাইনালি আহি পালো একদম টপত। তো এটা ভিউ চাওক, walking through all the dust
পিনে তো দেখতে রাও গাইস এতিয়া আমি যাব ওলাইছো মানে ইয়াতে অলপ টাইম থাকিলো মোটামুটি টু আৱাৰ্স চাগে হল থকা তো বহুত ভাল লাগিল ফ্ৰেণ্ডকেইটা দেখুৱালা মানে জেগাটো বহুত ভাল লাগিল তো এতিয়া ইয়াৰ পৰা যাই ফ্ৰেণ্ডৰ ঘৰত যাম ফ্ৰেণ্ডৰ ঘৰৰ পৰা ডাইৰেক্ট হ'ম তো ফ্ৰেণ্ডৰ ঘৰত লগ পাম তো কেনে লাগিছে জেগাটো আপোনালোকেও আহিব পাৰে মানে বঢ়িয়া প্লেচ হয় মজা প্লেচ মানে মৰ্ণিং ভিউটো টাৱাৰ টোৰ মজা তো আপোনালোকেও আহিব চাব আৰু জাগাখিনিৰ নাম হ'ল বকো পাৰ্বতী পাহাৰ তো চাই থাকক তো এতিয়া আমি বিশালতে ঘৰত আছোঁ ইয়াৰ পৰা এতিয়া ঘৰলৈ যাম তো এই ইয়াৰ ঘৰত আছিলোঁ আমি ৰাতি তো ভাল লাগিল বহুত এনজয় কৰিলোঁ তো এতিয়া আমি যাম এইটো বিশালৰ মা আইতা গৈছোঁ ভাল লাগে তো ভিডিওটো দি ভাল লাগিছে লাইক সাবস্ক্রাইব এন্ড শেয়ার কৰি দিব।